নদীর গড়াখনিয়াত মোর বাগবর সমষ্টিতে প্রায় 65 রাজখ গাঁও নদীর বুকত যা গৈছে। এই মানুষবুড়ে জীবিকার তারণাত যত যেনেকে পারে আশ্রয় লৈছে। কল্যাণকামী রাষ্ট্র এখনের প্রথম দায়িত্ব আর কর্তব্য আসলে এই মানুষখিনিক ভূমিহীন মানুষখিনিক সংস্থাপন দিয়া। তারপর যদি সরকারি কামত কিংবা মাটির প্রয়োজন হয় তেওঁলোকে লোক আমার কোনো আপত্তি নাই, কিন্তু সরকারে অতি অমানবীয়ভাবে বর্বরোচিতভাবে তেওঁলোকে লওয়া শপত ভঙ্গ করে তেওঁলোকে সংবিধান ভঙ্গ করে তেওঁলোকে আজি উচ্ছেদ কার্য চলাই আছে, এটা অত্যন্ত অমানবীয়। এটা দেখি যে আপনাদের এই মথাউরির ওসর এই গোটেখিনি আপনার মানুষ ভূমিহীন মানুষ, তেওঁলোকে যে 450 বিঘা 1992 চনত বড়ো সুরক্ষা সমিতিক দিয়া বলে কৈছিলে, সেই 450 বিঘা ভূমি তেওঁলোকে কেতিয়াও দখললৈ অহা নাই। সরকারি নিয়মতে 3 বছৰৰ ভিতৰত যদি দখলত নাহে তেতিয়ালে এই মাটি সরকারি হয়ে যায়। আৰু তেওঁলোকে এলটমেন্ট পোৱাৰ পিছত গোটেই মাটিখিনি বিক্ৰী কৰি থৈ গৈছে। এওঁলোকে নদীত গড়াখনিয়াত গৃহহীন মানুহ, তেওঁলোকে উপায়বিহীনভাৱে নিজৰ জীৱন জীৱিকাৰ তাৰণাত তেওঁলোকে সেই মাটি কিনি লৈ পেলাই আজি আছে। এইখিনিও যদি কিবা কাৰণত চৰকাৰৰ প্ৰয়োজন হয় তেতিয়াহ'লে আগতে যিখিনি ভূমিহীন মানুহ আছিলে সেই মানুহখিনিক সংস্থাপন দিব লাগিছিলে, কিন্তু এই চৰকাৰে মানৱতাক ভুলুণ্ঠিত কৰি সংবিধানক ভুলুণ্ঠিত কৰি তেওঁলোকে লোৱা শপতক ভুলুণ্ঠিত কৰি আজি তেওঁলোকে অমানবীয় উচ্ছেদ কাৰ্য চলাইছে। মই ইয়াৰ প্ৰতিবাদ কৰি ইয়াত ধৰ্ণাত বহিছোঁ। মই জেচিবিৰ সন্মুখত মোক প্ৰথমে চৰকাৰে এৰেষ্ট কৰিব লাগিব, মোক গুলিয়াব লাগিব, মোক মাৰি পেলাব লাগিব, তাৰপিছত এই উচ্ছেদ কাৰ্য হ'ব দিম। মই জীয়াই থাকোঁতে উচ্ছেদ হ'ব নোৱাৰোঁ। উচ্ছেদ কাৰ্যসূচী আজি বন্ধ কৰিছে নেকি? ইয়াত বন্ধ কৰিছোঁ। মই অকলে মানুহ 10টা জেচিবিৰ আগততো বহিব নোৱাৰোঁ। মই ইয়াত বন্ধ কৰিছোঁ। অন্যায়ভাৱে কৰিছে আৰু চৰকাৰে মোক হয় গুলিয়াই মাৰিব লাগিব নহ'লে এৰেষ্ট কৰিব লাগিব, তেতিয়াহে মই এইটো জেচিবি চলিব দিম। এই জেচিবি মই চলিব নিদিওঁ। আমি জানিব পৰা মতে এই বড়ো সমবায় সমিতিৰ একাংশ মানুহৰ পৰা তেওঁলোকে লিখিত দলিল ক্ৰয় কৰিছে। প্ৰথম কথা চাওক, 1992 চনত যি মাটি এলটমেণ্ট হৈছে সেই মাটি 3 বছৰৰ ভিতৰত বড়ো সুৰক্ষা সমিতিয়ে দখল নকৰিলে বা যিকোনো সংগঠনে দখল নকৰিলে সেই মাটি চৰকাৰী হৈ যায়। বড়ো সুৰক্ষা সমিতিৰ কোনো মাটিয়েই ইয়াত নাই, কোনো দাবী নাই। এতিয়া শুনিছোঁ চৰকাৰে ইয়াত ডেইৰী ফাৰ্ম কৰিব, চৰকাৰে আপোনাৰ অমৃত সৰোবৰ কৰিব। অমৃত সৰোবৰ ইয়াতে আপোনাৰ ডেইৰী ফাৰ্ম প্ৰায় 10 ফুট 15 ফুট পানী হয়। কিয় ডেইৰী ফাৰ্ম? দিজ আৰ জাষ্ট ফুলিছনেছ। ইয়াতে ডেইৰী ফাৰ্ম হ'বনে? 15 ফুট মাটিৰ পানীৰ তলত থাকে ছমাহ। ইয়াতে আপোনাৰ মাছৰ অভাৱ নাই, গোটেই বৰপেটা জিলা ৰাজ্যখনলৈ আমি মাছ চাপ্লাই দিওঁ। ইয়াতে অমৃত সৰোবৰৰ দৰকাৰ আছে নেকি? প্ৰথম হ'ল মানুহ, মানুহৰ কাৰণে অমৃত সৰোবৰ লাগে, মানুহৰ কাৰণে বিজিয়াৰ লাগে, মানুহৰ কাৰণে গছ গছনি লাগে। মানুহ মাৰি পেলাই অমৃত সৰোবৰ কৰেনে কোনোবাই? হয়, যিখিনি মানুহৰ ভূমি বেলেগ জেগাত আছে তেওঁলোকক উচ্ছেদ কৰাত মোৰ কোনো আপত্তি নাই, কিন্তু ইয়াতে প্ৰায় 50 ঘৰমান ভূমিহীন মানুহ আছে, নদীৰ গড়াখনিয়াত গৃহহীন মানুহ আছে। কল্যাণকামী ৰাষ্ট্ৰ এখনৰ পবিত্ৰ দায়িত্ব আৰু কৰ্তব্য আছিলে যে মানুহখিনিক সংস্থাপন দিয়া, তাকে নিদি আজি তেওঁলোকক উচ্ছেদ কৰি আছে। মই বাৰে প্ৰতি চৰকাৰক আহ্বান জনাইছিলো যে যিখিনি মানুহ ভূমিহীন তেওঁলোকক আগতে লেণ্ড ছেটেলমেণ্ট দিয়ক, তাৰপিছত উচ্ছেদ কৰক, কিন্তু চৰকাৰে কোনো কাণহাৰ নিদিলে। মই জিলা প্ৰশাসনক, আমাৰ লোকেল প্ৰশাসনক আহ্বান জনাইছিলো যে যিখিনি মানুহ ভূমিহীন তেওঁলোকক আগতে সংস্থাপন দিয়ক। মুখ্যমন্ত্ৰী মহোদয়ে 7 বিঘাৰ কথা কৈছে, আমাক 7 বিঘা নালাগে, 1 বিঘা ঘৰ বনাবলৈ আৰু 3 বিঘা মাটি খেতি কৰিবলৈ দিয়ক, আমি তাতে সন্তুষ্ট। কিন্তু সেইখিনি নকৰি অতি বৰ্বৰোচিতভাৱে তেওঁলোকে আজি এই উচ্ছেদ কাৰ্য চলাইছে। আৰু যি অমৃত সৰোবৰৰ কথা কৈছে, এইটো ব্ৰহ্মপুত্ৰ নদী, ইয়াতে যদি পুখুৰী খান্দে 8-10টা নদী থাকিবনে? নদীৰ ভিতৰলৈ সোমাই আহিব। চৰকাৰৰ দায়িত্ব আছিলে নদী নিয়ন্ত্ৰণ কৰা, চৰকাৰে নদী নিয়ন্ত্ৰণ নকৰে, চৰকাৰে আপোনাৰ গৃহহীন মানুহক সংস্থাপন নিদিয়ে, বৰঞ্চ তেওঁলোকে পোৱা শপত ভংগ কৰি ভগৱানৰ লগত প্ৰতাৰণা কৰিছে। আৰু এই দুৰ্বল মানুহবোৰৰ অভিশাপ এই চৰকাৰৰ ওপৰত পৰিব। কি কৰিব? উপায় নাই। যেতিয়াই জেচিবি দি ভাঙি দিব, এতিয়া দেখিছো মই ট্ৰেক্টৰেদি টিনৰ চাল লৈ গৈ আছে, যিসকলৰ কোনোমতে তেওঁলোকৰ পৰিয়ালটো চলাবলৈ অসুবিধা, জেচিবিয়ে ভাঙি দিয়াৰ আগতে তেওঁলোকে বাধ্যত পৰি তেওঁলোকে ভাঙিছে। তেওঁলোকেতো আগতে বহুত অনুনয় বিনিময় কৰিছে যে আমাকে থাকিব দিয়ক, আজি চাওক তেওঁলোক ক'ত আছে, ভাঙি লৈ ক'ত গৈছে, তেওঁলোকৰ বেলেগ জেগাত মাটি আছেনে? সেইটো চাওক, ৰাস্তাৰ ওপৰত আছে চালি,
এই ঠান্ডার সময়ত তেওঁলোকে কেনেকে জীয়াই থাকিব পরিয়াল লৈ তেওঁলোকে এটা সমিতিৰ পৰা মাটিখিনি কিনি লোৱা বুলি কৈছিল আসলতে এই ক্ষেত্ৰত কোনো আইনগত ব্যৱস্থা ৰাইজখিনি লৈছে নেকি এতিয়া চাওক ৰাইজ তো ইমান সকলো ক্ষেত্ৰত ইমান সচেতন নহয় তেওঁলোকে কিনিছিলে তেওঁলোকৰ দলিল আছে আজি যি প্ৰহাখনে উচ্ছেদ কৰিছে সেই প্ৰহাখনে এই মানুহখিনিক কিয় আৰেষ্ট কৰা নাই যিখিনি দলিল কৰি পেলাই অন্যায়ভাৱে ইলিগেলি বিক্ৰী কৰিলে তেওঁলোকক কিয় আৰেষ্ট কৰা নাই তেওঁলোকৰ বিৰুদ্ধে প্ৰহাখনে ব্যৱস্থা লওক কিন্তু নিৰ্বলীৰ ওপৰত বলিৰ আক্ৰমণ মই দেখি আছো তেওঁলোকৰ ওপৰত কোনো আক্ৰমণ নহয় আৰু এই বাঘবৰত তিনি চাৰিটামান দালাল আছে তেওঁলোকে মাটি উলিয়াই পেলাই তেওঁলোকে ডাগ আউট লেণ্ড তেওঁলোকে বিক্ৰী কৰিব বিভিন্ন ঠাইত মাটিৰ প্ৰয়োজন আমি গম পাই আছো কেইটামান মধ্যভোগীৰ কাৰণে আজি এই অৱস্থা হৈছে আৰু কিছুমান মূৰ্খ হয় কৈ আছে যে ইয়াত ডেইৰী ফাৰ্ম হ'ব এই মানুহক সোধক 15 ফুট পানীৰ তলত থাকে ইয়াত ডেইৰী ফাৰ্ম কেনেকে হ'ব ইয়াত তেওঁলোকে অমৃত সৰোবৰৰ কথা অমৃত সৰোবৰ বনক য'ত মাছ নাই য'ত পানী নাই আমি য'ত জীয়াই থাকিবলৈ এটুকুৰা মাটিৰ অভাৱ তাত কিয় অমৃত সৰোবৰ লাগে মই ইতিমধ্যে চৰকাৰক কৈছো মোৰ সমষ্টিৰ অমৃত সৰোবৰ বন্ধ কৰিব লাগে।